মৰমৰ ছাত্ৰ-ছাত্ৰীসকল যিকেইজন ল'ৰা-ছোৱালীয়ে HSLC ফাইনেল ইয়াৰ ৰিচেকিংৰ কাৰণে তোমালোকে এপ্লাই কৰিছিলা তোমালোকৰ ৰিজাল্ট তোমালোকৰ HSLC সেবা বোৰ্ডত গৈ তোমালোকে নিজে খুলি চাব পাৰিবা নহয় জানো গতিকে আমি কেনে ধৰণে চাম তোমালোকে মোৰ লগতে চাই গৈ থাকিবা বলা তেন্তে যদি জীৱনৰ ৰংবোৰে লুকা বাখু খেলে আৰু যদি আশাৰ চাকিটি উমি জ্বলে তথাপি বন্ধু আগুৱাই যাবা পিছলৈ ঘূৰি নাচাবা যিসকল ল'ৰা-ছোৱালীয়ে HSLC তোমালোকৰ ৰিজাল্টৰ কাৰণে ৰিচেকিং কৰিবৰ কাৰণে এপ্লাই কৰিছিলা তোমালোকে এটো চাব পাৰিবা সো আমি সেবা বোৰ্ডত গৈ সেবা ওয়েবসাইটত গৈ আমি কেনে ধৰণে আমি চাব পাৰো তোমালোকে এতিয়া মোৰ লগত বলা তেন্তে বল আৰু এটা কথা ইয়াতে মই ক'ব বিচাৰিছো যে বহু ল'ৰা-ছোৱালীয়ে কৈছে যে আমি যদি ওয়েবসাইটত গৈ মেলি যদি আমি ৰোল নম্বৰ আপলোড কৰি দিবা তেনেকৈ ধৰণে চাব বিচাৰিছো তেন্তে আমি কি দেখা পাওঁ নো ৰেকৰ্ডছ ফাউণ্ড বুলি দেখা পাওঁ নহয় জানো চোৱা ইয়াতে কেইবাটাও কাৰণ থাকিব পাৰে ইয়াৰ প্ৰথম কাৰণটো হৈছে সাৰ্ভাৰ ডাউন হ'ব পাৰে দুই নম্বৰটো তোমালোকৰ কেটছ ডিগিটা আছিল তোমাৰ কিটা ডিলিট কৰিব লাগিব বা তোমালোকে ব্ৰাউজাৰটো চেঞ্জ কৰিব লাগিব নহলে আৰু এটা হ'ব পাৰে যে তোমালোকৰ ষ্ট্ৰীম ইয়াৰ তোমালোকে সিলেক্ট কৰিছিলা ৰেজিষ্ট্ৰেচনৰ কাৰণে হেতু তোমালোকৰ ভুল হ'ব পাৰে বা তোমালোকৰ নেমটো মিছ হ'ব পাৰে গতিকে হিকিটা তোমালোকে ঠিক কৰি লবা আৰু যদি তোমালোকৰ আৰু অসুবিধা হয় তেন্তে তোমালোকে এজন ডাঙৰ মানুহ বা তোমালোকৰ দাদা কোনোবা তেনেকুৱা ধৰণৰ লোকৰ লগত হয়তে তোমালোকে মিলি আকৌ ৰিজাল্টটো চাব পাৰিবা তেতে আমি এতিয়া যাও কেনেকৈ আমি যাও ওয়েবসাইটত কেনেকৈ চাৰ্চ কৰো নহয় জানো বলা সোৱা আমি প্ৰথমে কেনেকৈ যাব লাগিব সোৱা প্ৰথমে আমি যাব লাগিব চাই লবা তোমালোকে চাই থাকিবা আমি গুগলত কেনেকৈ যাব লাগিব আমি গুগল চাৰ্চ কৰিব লাগিব ইয়াতে গুগল আহিছে তোমালোকৰ নহয় জানো ক্লিক কৰি দিয়া এনেকৈ লাহেকৈ ক্লিক কৰি দিয়া আৰু এতিয়া ক্লিক কৰিলে নহয় জানো এতিয়া তোমালোকে কি বুলি চাৰ্চ কৰিবা ইয়াতে সেবা লাহে লাহে সকলোৱে কৰিবা কথা নাই নিজৰ মোবাইলটো তোমালোকে কৰিব পাৰা সো সেবা বোৰ্ড আছে সেকেন্ডাৰী এডুকেশন বোৰ্ড অফ আসাম সবে মোবাইলটো কৰিব পাৰিবা তোমালোকে তাৰপিছত তোমালোকে ইয়াতে ক্লিক কৰি দিয়া নেকে সো এতিয়া তোমালোকে ইয়াতে চোৱাচোন কি আহিছে ইয়াতে হোম আহিছে চাই লবা নটিফিকেশন আছে ডাউনলোড আছে ৰিজাল্ট আহিছে কিবা কিবি আছে না ইয়াত তোমালোকে একো নকৰিবা জাস্ট তোমালোকে ওপৰৰ এফালে কৰি দিয়া নেকে ইয়াতে তোমালোকে চাবা ইয়াতে কুইক লিংকস বুলি আছে তোমালোকৰ মোবাইলটো ওলাব কুইক লিংকত আছে তোমালোকে ইয়াতে তোমালোকে ইয়াতে নিউ লাহেকে ক্লিক কৰি দিয়া নেকে সো ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকে ইয়াত কি দেখা পাইছা যে ইয়াতে চোৱা বোৰ্ড অফ সেকেন্ডাৰী এডুকেশন তোমালোকে এন্টাৰ ৰিজাল্ট ইয়াতে তোমালোকৰ ৰোল নম্বৰটো সিলেক্ট কৰিলা B25 হয়নে সো এন্টাৰ কৰিলা তোমালোকৰ নম্বৰটো দেন তোমালোকৰ ৰিজাল্টটো স্ক্ৰিনত তোমালোকৰ তেনেকৈ ধৰণৰ আহি যাব নহয় জানো গতিকে গম পালা সকলোৱে হয়নে আৰু মই ইয়াতে হেখতে এটা কথা কওঁ যে বহু মা দেউতা বা অভিভাৱকে যে বহুতো ভাবে যে ক্লাস 10 ৰ পৰীক্ষাটো সৰ্বোচ্চ স্তৰৰ মূল্যাংক নিৰ্ধাৰণৰ স্তৰ বুলি ধৰি লোৱা হয় কিন্তু খেয়া সম্পূৰ্ণ সত্য নহয় কাৰণ থাৰ্ড ডিভিজন বা ফেইল কৰা ল'ৰা-ছোৱালী আকৌ পাস কৰি মেলি কি কৰা হৈছে তোমাৰ প্ৰশাসনিক বিষয়া হোৱাৰ বহুতো উদাহৰণ আছে নহয় জানো গতিকে আমি ইয়াতে আমি স্তব্ধ হৈ ৰব নালাগে জীৱন বৰ অনুপম নহয় জানো জীৱন বৰ সুন্দৰ গতিকে আমি এতিয়াৰ পৰা সপোন দেখা আৰম্ভ কৰো উইশ ইউ অল দা বেষ্ট